Rasnitir Merpak Onustanor Apunalo Hokoloke Swakatam Zonaisu. Apunalake Nisoy Gompaite Dilli Jantar Montarot Aji Monlo Zutta Helio Hokole Protibat Kora Igorodin Hall. Kinto Kyo Modi Sarkar Nisu Boyase. Ebar Bhabi Saksun Dekhor Nam Uzola Boloi Amar Dekhor Helio Hokole Kiman Kosto Kore. Tarpisot Olympicor Dore Khelot Nijor Dekhor Nam Uzolai. কিন্তু সেই খেলুৱৈ সকলৰ যৌন নিৰ্যাতন কৰে ভাৰতীয় কুস্তি ফেডাৰেচনৰ সভাপতি লগতে বিজেপিৰ সাংসদ বৃজভূষণ শৰণ সিংহে কিন্তু কিয় নিমাত চৰকাৰ কিয় এই ভুক্তভোগী খেলুৱৈ সকলৰ যৌন নিৰ্যাতনৰ কেছ ফাইল কৰিবলৈ ইমান সময় কিয় লাগিছিল নাৰীৰ মৰ্যাদাৰ কথা কোৱা মোদী চৰকাৰে জিয়ে মন কি বাত ঠিকে কয় কিন্তু এই খেলুৱৈ সকলৰ মন কি বাত শুনিবলৈ তেওঁলোকৰ কিন্তু আহৰি নাই কারণ বৃজভূষণ শৰণ সিং বিজেপিৰ সাংসদ মানে বিজেপিত থাকিলে হাতখন মাফ বিজেপিৰ সাংসদ বৃজভূষণ সিংৰ বিৰুদ্ধে দেখৰ মহিলা মল্ল যোদ্ধাসকলে যৌন নিৰ্যাতনৰ অভিযোগ তোলাৰ পিছতো ব্যৱস্থা নলোৱা বিষয়টোক লৈ মল্ল যোজাৰসকলে দিল্লীৰ জন্তৰ মন্তৰত প্ৰতিবাদ কৰি আছে হো হেদিনালৈ এজাহাৰ দাখিল কৰিবলৈ ব্ৰজৰং পুনিয়া বিনেশ ফোগাট ৰবি দহিয়া আৰু সাক্ষি মালিককে ধৰি শীৰ্ষ ভাৰতীয় অলিম্পিক বিজয়ী মল্ল যোদ্ধাসকলে নতুন দিল্লীৰ জন্তৰ মন্তৰত এক অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰাৰ পিছতে এতিয়া দিল্লী পুলিচে দুটাকৈ এফআইআৰ ৰেজিষ্টাৰ কৰিছে বৃজভূষণ শৰণ সিংৰ বিৰুদ্ধে নাবালকৰ বিৰুদ্ধে যৌন অপৰাধৰ সৈতে জড়িত এটা অভিযোগ আনটো অভিযোগ হৈছে সাতগৰাকী মহিলা মল্ল যুঁজাৰুৰ যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন কৰিছে বৃজভূষণৰ শীৰ্ষ পদৰ পৰা আঁতৰাই পঠোৱা আৰু ৰেছলিং ফেডাৰেচন অৱ ইণ্ডিয়াত তেওঁক নিষিদ্ধ কৰাৰ দাবী উত্থাপন কৰিছিল তেওঁলোকে আজি পৰ্যন্ত জন্তৰ মন্তৰৰ মুকলি আকাশৰ তলতে হুই প্ৰতিবাদ কৰি আছে মল্ল যুঁজাৰুসকলে এই প্ৰতিবাদৰ পিছতে উচ্চতম ন্যায়ালয়ৰ মজিয়াত বিষয়টো উত্থাপন হয় উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত অভিযুক্ত বিজেপি সাংসদ বৃজভূষণ শৰণ সিংৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ বাধ্য হৈছে দিল্লী আৰক্ষী কিন্তু ইতিয়ালৈ গ্ৰেপ্তাৰ হোৱা নাই বৃজভূষণ শৰণ সিং নাৰীৰ সুৰক্ষাৰ কথা কোৱা এই মোদী চৰকাৰখনে কেতিয়া এই মল্ল যুঁজাৰুসকলৰ প্ৰতিবাদী কণ্ঠ শুনিব সেয়া হ'ব লক্ষণীয় এতিয়া কথাটো হৈছে এবাৰ ভাবি চাওকচোন আপোনালোকে খেলুৱৈসকলৰ লগত আজি এনেকুৱা হৈছে আজি বাদে কালি আপোনাৰ সন্তানৰ যদি এনেকুৱা হয় তেতিয়াহ'লে আপুনি কি কৰিব আজিলৈ সামৰিলোঁ চাই থাকিব ৰিপৰ্টাৰ এংগেল নিউজ